নমস্কাৰ নিউজ টাইম অসমৰ সমূহ দৰ্শকক স্বাগতম জনাই আমি আজি আৰম্ভ কৰিছোঁ আমাৰ বিশেষ অনুষ্ঠান অভিমত অভিমত আজি আমি গোটেই দেশজুৰি যিটো বিষয়ে সৰ্বাধিক চৰ্চা লাভ কৰি আছে সেই বিষয়টোকে আলোকপাত কৰিবৰ বাবে নিৰ্বাচিত কৰিছোঁ ন্যায়পালিকা বনাম দুৰ্নীতি ইতিমধ্যে হয়তো আপোনালোকে গম পাইছে যে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ আজি এক প্ৰকাৰ জেললৈ যাবলগীয়া হৈছে তেওঁৰ সৈতে চৌৰাল্লিছজন লোকক অভিযুক্ত কৰা হৈছে বিশেষকৈ পশু খাদ্য কেলেংকাৰীক যিটো সময়ত দেশজুৰি তোলপাৰ লগাইছিল লালুক প্ৰসাদ যাদৱে আৰু সোতৰ বছৰৰ পিছত যেন এক প্ৰকাৰে সেই অভিযুক্ত ব্যক্তিজনৰ বিৰুদ্ধে ন্যায়ালয়ে ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হ'ল আমি এই বিষয়টোকে আজি অভিমতত আলোচনা কৰিম মই এই আলোচনালৈ যিসকলক ষ্টুডিঅ'লৈ নিমন্ত্ৰণ কৰি আনিছোঁ এইখিনি মুহূৰ্তত আপোনালোকক মই চিনাকি কৰি দিছোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা জিয়াউল কামাৰ আমাৰ মাজত উপস্থিত আছে মই স্বাগতম জনাইছোঁ আপোনাক ইয়াৰ উপৰিও আমাৰ মাজত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডঃ অখিল ৰঞ্জন দত্ত দত্ত ডাঙৰীয়া আপোনাকো মই স্বাগতম জনাইছো বিশিষ্ট লেখক নিবন্ধকাৰ কৰ্ণেল মনোৰঞ্জন গোস্বামী আমাৰ মাজত আছে গোস্বামী ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছো কংগ্ৰেছৰ ফালৰ পৰা মুখপাত্ৰ কিশোৰ ভট্টাচাৰ্য ডাঙৰীয়া আমাৰ মাজত আছে ভট্টাচাৰ্য ডাঙৰীয়াই আপোনাকো মই স্বাগতম জনাইছোঁ আৰু ডিব্ৰুগড়ৰ পৰা আমাৰ এই অনুষ্ঠানত পোনপট্যকৈ অংশগ্ৰহণ কৰিব নৱ প্ৰজন্মৰ উদীয়মান ৰাজনীতিক শ্যামল বৰুৱাই শ্যামল বৰুৱা ডাঙৰীয়া আপোনাকো মই স্বাগতম জনাইছোঁ অভিমত অনুষ্ঠানলৈ মই প্ৰথমতেই জীয়াল কামাৰ মই আপোনাৰ কাষলৈ গৈছোঁ আজি যিটো বিষয়ে সৰ্বাধিক চৰ্চা লাভ কৰিছে মই আৰম্ভণিতে কৈছোঁ লালু প্ৰসাদ যাদৱৰ সৈতে যি চৌৰাল্লিছজনৰ বিৰুদ্ধে আজি এক প্ৰকাৰ ন্যায় প্ৰকাশ কৰা হৈছে বা যি অভিযুক্ত কৰি তেওঁলোকক জেললৈ প্ৰেৰণ কৰা হৈছে এই গোটেই ঘটনাটোৱে সৰ্বাধিক চৰ্চা লাভ কৰিছে দেশৰ সংবাদ মাধ্যমত আৰু দুজনকৈ বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ আৰু জগন্নাথ মিশ্ৰ এজন আৰ জে ডি আৰু আনজন কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী যিহেতু এই দুয়োজনৰ বিৰুদ্ধে এক প্ৰকাৰ আজি এক ঐতিহাসিক ৰায় বুলি ক'ব লাগিব কাৰণ এইটো ন্যায় কেতিয়াবাই পাব লাগিছিল বহুতেই কয় আৰু অৱশেষত যেন আজি আমাৰ ভাৰতীয় আইন ব্যৱস্থাৰ প্ৰতি মানুহৰ আকৌ আস্থা বিশ্বাস অলপ হ'লেও বাঢ়িছে যিটো সময়ত আইন ব্যৱস্থাৰ প্ৰতি মানুহৰ আস্থা বিশ্বাস হ্ৰাস পোৱা বুলি অভিযোগ উত্থাপিত হৈছিল সেই সময়তে যেন আজি ব্যতিক্ৰমী এটা মানুহে ৰায় পাইছে আপুনি কি ক'ব ন মই আপোনাৰ লগতে সন্মত এইটোৱে কৈছোঁ এইটো সঁচাই এটা লেণ্ডমাৰ্ক আৰু পাথ ব্ৰেকিং জাজমেণ্ট কাৰণ কিয় কাৰণে ইমান একেলগে উচ্চবৰ্গৰ পলিটিচিয়ান একেলগে চাগে আজিলৈ ইণ্ডিয়ান ইতিহাসত কোনোদিনে জেলত যাব লগা হোৱা নাই এটা সময়ত আমি দেখ শুনিব পাৰিছোঁ কাৰণ যিহেতু আমি তেতিয়া সৰু আছিলোঁ আন্দোলনৰ এই ইণ্ডিপেণ্ডেঞ্চৰ সময়ত তেওঁলোক ডাঙৰ ডাঙৰ লিডাৰবিলাক জেলত গৈছিল বাট ফৰ পেট্ৰিয়টিজিম ব্ৰিটিছৰ বিৰুদ্ধে আমাৰ স্বাধীনতাৰ কাৰণে ফাইট কৰাৰ কাৰণে জেলত যাব লাগিছিল কিন্তু আজিৰ দিনত পলিটিচিয়ানবিলাক জেলত যায় কাৰাপনৰ কাৰণে তে ইয়াতকৈ এই ডিফাৰেঞ্চটো আপুনি বুজিব পাৰিছে চাগে ইন দ্য মিড টাইম আৰু মই এইটোৱে ক'ব খুজিছোঁ যে যিহেতু তেওঁক আজি চেণ্টেঞ্চটো দিয়া হোৱা নাই তো এতিয়া এইটো উল্লেখনীয় হ'ব যে চেণ্টেঞ্চটো কিমান দিয়ে কাৰণ সেইটো চাগে থাৰ্ছ ডে লৈ অঁ বৃহস্পতিবাৰলৈ নিৰ্ধাৰিত কৰা আছে আজি তেওঁক কনভিক্টহে কৰা হ'ল কিন্তু চেণ্টেন্সটো থাৰ্ছ ডে' দিব আৰু তেওঁলোকৰ কাৰণে মেক্সিমাম চেণ্টেন্সটো ছেভেন ইয়াৰ্ছলৈ আণ্ডাৰ দ্য প্ৰিভেনশ্যন অফ কাৰাপন এক্টত চাগে দিব পৰা যায় ত' তিনি তাৰিখে যেতিয়া সম্পূৰ্ণৰূপে সেই ৰায়দানটো হ'ব মানে তেওঁলোকৰ বিৰুদ্ধে কি কি ব্যৱস্থা লোৱা হ'ব সেয়া জানিব পৰা যাব সম্ভাৱনাটো কি আছে আপুনি সম্ভাৱনাটোতো যিটো দেখা যায় যে মেক্সিমামে পানিচমেণ্ট হ'ব লাগে কাৰণ যিহেতু গ্ৰেভিটি অব দ্য অফেঞ্চ ৰাইজৰ পইচা কাৰণ চব এটা মাৰ্ডাৰ কেছত এটা ফেমিলি এফেক্টেড হয় কিন্তু যেতিয়া দেশৰ পুঞ্জী কোনোবাই হস্তক্ষেপ কৰে তে সেইটো গোটেই দেশৰে মানে অসুবিধা হয় আৰু যিহেতু আমি দেখিবলৈ পাইছোঁ যে ইয়াতে থাৰ্টি চেভেন পইণ্ট কিমান ক্ৰ'জ ৰুপিজ ই কৰিছে আত্মসাত কৰিছে তেনেস্থলত এইটো গৰীব দুখীয়াৰ মাজত বেছ ভালখিনিয়ে কাম কৰিব পাৰিলে এই পইচাখিনি যদি দেশৰ বাবে ব্যৱস্থা কৰিলে হয় কিন্তু আনফৰচুনেটলি তেওঁলোকে নিজৰ কাৰণেহে এইখিনি আত্মসাত কৰিলে সেই গতিকে তেওঁলোকক মেক্সিমাম পানিছমেণ্ট দিয়াটোৱেই ক'ৰ্টৰ ফালৰ পৰা উচিত হ'ব বুলি মই ভাবোঁ মই ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডঃ অখিল ৰঞ্জন দত্তৰ কাষলৈ যাব বিচাৰিছোঁ ঊনৈছশ ছয়ান্নব্বৈ চনত সংঘটিত হোৱা এই দেশজুৰি কঁপনি তোলা এই ভয়ংকৰ দুৰ্নীতি কেলেংকাৰীৰ বিৰুদ্ধে অৱশেষত সোতৰ বছৰৰ মূৰত যেন বিহাৰৰ জনতাই নহয় দেশবাসীয়ে এক প্ৰকাৰ ন্যায় পালে আজি সৰ্বাধিক চৰ্চিত বিষয় এইটো আপুনি এগৰাকী ৰাজনৈতিক বিশ্লেষক হিচাপে এই গোটেই ঘটনাটোৰ প্ৰভাৱ কিদৰে দেশৰ ৰাজনীতিত বা আইন প্ৰক্ৰিয়াত পৰিব আপুনি কি ধৰণে চাইছে এই গোটেই কথাটো বহু দিশৰ পৰা আলোচনা কৰিবলগীয়া আছে আজি যিটো ঘটনা ঘটিছে বা চি বি আইৰ বিশেষ কোৰ্টে আজি যিটো ৰায়দান কৰিছে বা দোষী সাব্যস্ত কৰিছে লালু প্ৰসাদ যাদৱক সেই লৈ ভাৰতবৰ্ষৰ গণতন্ত্ৰত বিশ্বাস কৰা জনতাৰ মাজত এক ধৰণৰ উৎসাহ পৰিলক্ষিত হৈছে আৰু এনেকুৱা ধৰণৰ এটা বিশ্বাস হৈছে যে যিসকল ৰাজনীতিক আৰু অতি প্ৰভাৱশালী ৰাজনীতিক যিসকল দুৰ্নীতিত জড়িত আছে তেওঁলোকৰ বিৰুদ্ধে যেন কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাযাব এনেকুৱা ধৰণৰ হতাশাই মানুহৰ মাজত যি ধৰণৰ এক নিৰাশা সৃষ্টি কৰিছিল এই ক্ষেত্ৰত মই ভাবোঁ গণতন্ত্ৰত বিশ্বাসী মানুহৰ মাজত কিছু উৎসাহ পৰিলক্ষিত হ'ব কিন্তু আমি অন্য কেইটামান কথা লক্ষ্য কৰা উচিত হ'ব যে আজি এই যিটো ৰায়দান দিছে চি বি আইৰ বিশেষ কোৰ্টে দিছে চি বি আইৰ বিশেষ কোৰ্টে দিছে আৰু আপুনি যদি আৰ জে ডিৰ ৰাষ্ট্ৰীয় জনতা দলৰ প্ৰতিক্ৰিয়া লক্ষ্য কৰে তেওঁলোকে কৈছে যে তেওঁলোকে তৎকালীনভাৱে উচ্চ পৰ্যায়ৰ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব অৰ্থাৎ তেওঁলোক হয় হাই কোৰ্টলৈ যাব বা ছুপ্ৰিম কোৰ্টৰ ওচৰলৈ যাব গতিকে এটা পৰ্যায় আৰম্ভ হৈছে আৰু আমি বিগত সময়ছোৱাত দেখিছোঁ যে এটা বিশেষ কৰ্টত হোৱা ৰায়দান উচ্চতম পৰ্যায় বা উচ্চ পৰ্যায়ৰ এটা কোৰ্টে বাহাল ৰাখিবও পাৰে নাৰাখিবও পাৰে গতিকে এই কথাটো আমি তেতিয়ালৈকে লক্ষ্য কৰিব লাগিব কিন্তু ঘটনা যিটো ঘটিছে আজি যিটো এক ধৰণৰ দোষী সাব্যস্ত কৰিছে দোষী সাব্যস্ত কৰি তেওঁক সাজোতলৈ পঠিওৱা হৈছে এইটো দেখাত এটা উৎসাহজনক কথা কিন্তু সমান্তৰালভাৱে আৰু এটা ঘটনা ঘটিছে যে যোৱা সময়ছোৱাত ধৰক উচ্চতম ন্যায়ালয়ে আমি দেখিছোঁ যে ভাৰতবৰ্ষৰ ৰাজনীতিক নিকা কৰাৰ ক্ষেত্ৰত তেওঁলোকে এটা সাংঘাটিক ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে গোটেই প্ৰশাসন ব্যৱস্থাত চলি থকা দুৰ্নীতি নিবাৰণৰ কাৰণেও তেওঁলোকে চেষ্টা কৰিছে কিন্তু এই ক্ষেত্ৰত আকৌ আপোনালোকে যদি লক্ষ্য কৰে ভালকৈ দেখিব যে চি বি আইয়ে যিবিলাক কাম কাজ কৰি আছে উচ্চতম ন্যায়ালয় সেই সম্পৰ্কেও যথেষ্ট সন্দিহান বা তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে কলগেটৰ যিটো কেলেংকাৰী সেই কলগেটৰ কেলেংকাৰীৰ ক্ষেত্ৰত আমি দেখিছোঁ যে চি বি আইৰ ডিৰেক্টৰ পৰ্যন্তক উচ্চতম ন্যায়ালয়ে নিজৰ নিজৰ হেৰিয়ত গৈ দ্বাৰস্থ হ'বলৈ বাধ্য কৰাইছে গতিকে আমি সেই গোটেই কথাখিনি লক্ষ্য কৰিব লাগিব কিন্তু সমান্তৰালভাৱে আৰু এটা ঘটনা ঘটিছে যিটো ঘটনা অতি ভয়াৱহ যে যেতিয়া ন্যায়ালয়ে এই ৰাজনীতি সকলক দোষী সাব্যস্ত কৰিছে তেতিয়া মানুহৰ মাজত ৰাজনীতি সম্পৰ্কে বিৰাট সৃষ্টিৰো এটা প্ৰক্ৰিয়া চলিব ধৰিছে যেন সকলো ধৰণৰ ৰাজনীতিয়ে বেয়া ৰাজনীতিকক বিশ্বাস কৰাটোৱেই বেয়া এনেকুৱা ধৰণৰ এক ধৰণৰ প্ৰৱণতা সৃষ্টি কৰাৰো এক ধৰণৰ প্ৰচেষ্টা পৰিলক্ষিত হৈছে যদি সেইটোৱেই ঘটে তেনেহ'লে কিন্তু সেইটো গণতন্ত্ৰৰ কাৰণে বৰ শুভ কথা নহ'ব মই এই কথাটো এইকাৰণে ক'ব বিচাৰিছোঁ যে ৰাজনীতিকসকলক দোষী সাব্যস্ত কৰি তেওঁলোকৰ যথোপযুক্ত শাস্তি প্ৰদানৰ ব্যৱস্থা কৰিব লাগে লালু প্ৰসাদ যাদৱে যিটো কেলেংকাৰী সংঘটিত কৰিছিল আজিৰ পৰা সোতৰ বছৰৰ আগতে বা ওঠৰ বছৰৰ আগতে তাৰ পৰ্যাপ্ত তদন্ত হ'ব লাগে তাৰ বাবে দোষী সাব্যস্ত হ'ব লাগে কিন্তু তাৰ অৰ্থ এনেকুৱা হ'ব নালাগে যে এজন লালু প্ৰসাদে এজন এ ৰাজাই বা এজন কালমাদীয়ে কৰা এই গোটেই ঘটনাক্ৰমৰ ফলশ্ৰুতিত মানুহৰ মাজত ৰাজনীতি সম্পৰ্কে বিৰাগ উপজিব নালাগে এই কথাটোৰ প্ৰতি কিন্তু আমি সাংঘাতিক ধৰণে সতৰ্ক হোৱা উচিত মই আকৌ আপোনাৰ কাষলৈ যাম মই এবাৰ গৈছোঁ কৰ্ণেল মনোৰঞ্জন গোস্বামীৰ কাষলৈ গোস্বামী ডাঙৰীয়া ইতিমধ্যেই অখিল ৰঞ্জন দত্তই যিখিনি কথা কৈছে তাত মই সংযোজন কৰি আপোনাক এটা কথা ক'ব বিচাৰিছোঁ যে লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে এই যিটো ন্যায় দিয়া হৈছে আজি কিন্তু দেশৰ ৰাজনৈতিক মহলত ভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছে বিশেষকৈ দিগ্বিজয় সিঙে কৈছে যে এয়া এক ৰাজনৈতিক ষড়যন্ত্ৰ এক প্ৰকাৰ আৰু ভিক্টিম হৈছে ভিক্টিমাইজ হৈছে লালু প্ৰসাদ যাদৱ সঁচাকৈ কথাটো তেনেকুৱা নে মই কথাটো তেনেকুৱা বুলি নাভাবোঁ আৰু মই অখিলে যিটো কৈছে মই সম্পূৰ্ণ এটা মোক সন্মত দিছোঁ যে সম্পূৰ্ণ ৰাজনীতিজ্ঞৰ বিষয়ে বা ৰাজনীতিকৰ যিবিলাক মানুহ তেখেতসকলৰ বিষয়ে অনাস্থা অনাটো বেয়া এই দেশখন ৰাজনীতিয়ে চলাইছে ৰাজনীতি মহাত্মা গান্ধীয়েও ৰাজনীতি কৰিছিল ৰাজনীতি মানে বেয়া নহয় কিন্তু ইয়াৰ লগত অখিলৰ লগত মই এটা কথা সংযোজন কৰি দিওঁ যে ইয়াৰ লগত আৰু এটা কথা আছে যে এখন অৰ্ডিনেন্স গৈছিলে অৰ্ডিনেন্স গৈছিল প্ৰেছিডেণ্ট অৱ ইণ্ডিয়ালৈ যে যিটো ছুপ্ৰিম কোৰ্টে এটা কৈছিল যে যদি কোনোবা এম এল এ বা এম পি কনভিকটেড হয় ফৰ মোৰ দেন টু ইয়াৰ্ছ বিফৰ এপিল সি তেওঁ সেই এম এল এ বা এম পিৰ পৰা ৰিজাইন দিব লাগিব বাট দে কেন বি চেণ্ড টু জেইল অলছ এম এল এ এম পি হৈ থাকি এপীল কৰা বুলি যে আমি এপিলত গৈছোঁ আমি হাই কৰ্টত গৈছোঁ আমি চুপ্ৰিম কোৰ্টত গৈছোঁ এই এটা আজোৱাত লৈ তেওঁলোক এম পি বা এম এল এ হৈ থাকিব নোৱাৰে এই গোটেই লালু প্ৰসাদ যাদৱৰ লগত এটা ডাঙৰ কেছ জড়িত আছে যে কংগ্ৰেছে বিচাৰিছিলে আৰু কংগ্ৰেছ কিয় সঁচাকৈ মই ক'ব গ'লে আটাইবোৰ পলিটিকেল পাৰ্টি বিচাৰিছিল যে এইখন অৰ্ডিনেন্স যাওক যাতে ছুপ্ৰিম কোৰ্টে যিটো ৰায় দিছে সেই ৰায়টো যাতে বাহাল নাথাকে যদি সেইটো সঁচাকৈ হ'লহেঁতেন যদি অৰ্ডিনেন্সখন পাছ হৈ গ'লহেঁতেন আজি লালু প্ৰসাদ যাদৱলৈ যাব নোৱাৰে এই অৰ্ডিনেন্সখনলৈ এটা ডাঙৰ সংঘাত আছে এই অৰ্ডিনেন্সখনলৈ মই ক'ম এই অৰ্ডিনেন্সখন গৈছিল কিন্তু এইখন এনেকৈ যাব নালাগিছিল এইখন পাৰ্লিয়ামেণ্টত পাছ হ'ব লাগিছিল ৰ'ব পাৰিলেহেঁতেন ইয়াত এটা কংগ্ৰেছৰ মুখপাত্ৰই ক'ব যে কংগ্ৰেছে ইমান লৰালৰি কিয় কৰিলে কিন্তু কংগ্ৰেছক দোষ দিয়াৰ লগতে মই অইন পাৰ্টীকো ক'ম যে কোনো পাৰ্টীয়ে বিচৰা নাছিল ইয়াত বিজেপি কংগ্ৰেছ দুয়োটা পাৰ্টীয়ে বিচৰা নাই যে অৰ্ডিনেন্সখন এতিয়া যোৱাটো উচিত যাতে আমাৰ যিবিলাক কনভিক্টেড এম এল এ যেন এম পি দুয়োটা পাৰ্টি সকলো পাৰ্টীতে আছে আনফৰচুনেটলি যে তেওঁলোকে যেন জেলত যাবলগীয়া নহয় সেইকাৰণে চুপ্ৰিম কোৰ্টক চেলেঞ্জ কৰি ইট ইজ এ চেলেঞ্জ টু দ্য চুপ্ৰিম কোৰ্ট মোৰ বেয়া লাগে মই এতিয়াও কওঁ যে ভাৰতৰ ৰাইজৰ ন্যায়ৰ ওপৰত আদালতৰ ওপৰত সম্পূৰ্ণ বিশ্বাস এতিয়াও আছে যিদিনা ভাৰতৰ ৰাইজৰ জুডিচিয়েৰীৰ ওপৰত বিশ্বাস হেৰাই যাব সিদিনা ভাৰতখন শেষ হৈ যাব এই ৰাজা কালমাদি আইতীয়া লালু যিমানেই হওক কিন্তু ভাৰতৰ সকলো মানুহ কৰাব নহয় ছুপ্ৰিম ক'ৰ্টৰ ওপৰত মানুহৰ বিশ্বাস আছে যেতিয়া ৰাহুল গান্ধীয়ে এই চিট লিখি দিলে মনমোহন সিঙলৈ যে এইখন অৰ্ডিনেন্স তুমি কৰি এইখন এখন ফালি পেলাব লাগে মই কওঁ নিতুমনি এই যে এইখন চিঠি লিখা লৈ এটা বা এই মেছেজটো লৈ এটা হুলভটো লৈছে এইটো অকল অকল ৰাহুল গান্ধীয়ে কৰা নাই ৰাহুল গান্ধীৰ লগত সকলো আছে মোৰ মতে মোৰ ধাৰণা ছোনিয়া গান্ধীয়েও জানে সকলোৱে জানে যে যেতিয়া ইলেকশ্যন ইজ গয়িং টু বি ভেৰী ষ্টৰ মি ইন ইণ্ডিয়া বিজেপিৰ লগত ষ্টি ইলেকশ্যন হ'ব তেতিয়া সকলোৱে জানিছিল এই যদি ছুপ্ৰিম কোৰ্টৰ এগেইনষ্ট এই ৰায়টো বাহাল ৰাখোঁ আমি অৰ্ডিনেন্স পাছ কৰি আমাৰ ভাৰতৰ জনমতে কংগ্ৰেছক বিৰোধিতা কৰিব পাৰে আৰু সেইকাৰণে এই অৰ্ডিনেন্সখন কৰিলে আৰু সেই অৰ্ডিনেন্সখন এতিয়াও প্ৰেছিডেণ্টে ছাইন নকৰাৰ কাৰণেই আজি লালু প্ৰসাদত যাবলগীয়া আকৌ মই আকৌ যাম আপোনাৰ কাষলৈ মই কিশোৰ ভট্টাচাৰ্যৰ কাষলৈ যাব বিচাৰিছোঁ যে লালু প্ৰসাদ যাদৱৰ লগতে আজি কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ জগন্নাথ মিশ্ৰও একেই পথৰ প্ৰতীক হৈছে আপুনি কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ এগৰাকী নেতা এই গোটেই যিটো বিষয় দ্বিগবিজয় সিঙে যিটো কথা কৈছে সেই সন্দৰ্ভত আপোনালোকৰ স্থিতি একেই হ'ব নে সুকীয়া হ'ব দিগবিজয় সিং ডাঙৰীয়াই কি দিছে সেইটো অৱশ্যে মই শুনা নাই কিন্তু মই এটা কথা কওঁ যে আইনৰ উৰ্ধত কোনো নহয় এইটোৱে আমাৰ ভাৰতবৰ্ষৰ ন্যায়পালিকাৰ নিয়ম এইটোৱে ভাৰতবৰ্ষৰ সংবিধানৰ নিয়ম ভাৰতীয় গণতন্ত্ৰৰ নিয়ম গতিকে ন্যায়পালিকাই যেতিয়া এটা সিদ্ধান্ত লৈছে সেই সিদ্ধান্তক প্ৰত্যাহ্বান জনাব পাৰিব কেৱল উচ্চতৰ পৰ্যায়ত যদি এইটো তলৰ কোৰ্টৰ অৰ্ডাৰ হয় তেনেহ'লে এইটো হাই কোৰ্টলৈ যাব পাৰিব হাই কোৰ্টৰ অৰ্ডাৰ হ'লে ছুপ্ৰিম কোৰ্টলৈ যাব পাৰিব তাৰ বাহিৰে আমি বাহিৰত যি কথাই নকওঁ কিয় সেই কোনো কথাই গ্ৰাহ্য নহ'ব এইটোৱেই হ'ল ভাৰতীয় সাংবিধানিক ব্যৱস্থাৰ নিয়ম আৰু ভাৰতীয় গণতন্ত্ৰৰ নিয়ম গতিকে এই বিষয়ত কোনে কি মতামত দিছে কোনে কি অভিমত দিছে সেইটো গুৰুত্বপূৰ্ণ নহয় গুৰুত্বপূৰ্ণ হ'ল ন্যায়পালিকই কি সিদ্ধান্ত দিছে আৰু সেই সিদ্ধান্তক ভাৰত সেই সিদ্ধান্তই ভাৰতীয় সংবিধান বা ভাৰতীয় গণতন্ত্ৰৰ গণতান্ত্ৰিক পৰম্পৰা ৰক্ষা কৰিছেনে নাই বা ভাৰতীয় জনসাধাৰণৰ আশা আকাংক্ষা কি প্ৰতিফলিত কৰিব পাৰিছেনে নাই সেইটোহে গুৰুত্বপূৰ্ণ কথা গতিকে আমি মই এগৰাকী অন্তত মানে সচেতন ভাৰতীয় নাগৰিক হিচাপে মই কংগ্ৰেছ দলৰ এগৰাকী ব্যক্তি হোৱাৰ উপৰিও মই এজন সচেতন ভাৰতীয় নাগৰিক গতিকে এগৰাকী সচেতন ভাৰতীয় নাগৰিক হিচাপে মই ন্যায়পালিকাৰ যিকোনো সিদ্ধান্তক মই মোৰ এই সাংবিধানিক বিধি ব্যৱস্থাৰ ওপৰত মোৰ সম্পূৰ্ণ আস্থা আছে আৰু সেইটো মই মানি ল'ম দ্বিতীয় কথাটো হ'ল কি আমাৰ মনোৰঞ্জন গোস্বামী ডাঙৰীয়া ঠিকেই উল্লেখ কৰিছে যে এই যিখন অৰ্ডিনেন্স এটা কথা ঠিক যে এই অৰ্ডিনেন্সখন অনা কথাটো লৈ বাহিৰত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যে কংগ্ৰেছে দৌৰা দৌৰিকৈ এইখন অৰ্ডিনেন্স আন আ মানে আনিছে আচলতে কথাটো তেনেকুৱা নহয় ছুপ্ৰিম কোৰ্টৰ ৰুলিংটো যেতিয়া আহিলে ছুপ্ৰিম কোৰ্টৰ ৰুলিং অহাৰ পিছত সকলোবোৰ দলেই কিন্তু এই সুপ্ৰিম কোৰ্টৰ ৰুলিঙক লৈ নিজৰ অসন্তুষ্টি ব্যক্ত কৰিছিল ৰাজহুৱাকৈ কৰিছিল আৰু সকলোৱে এই কথাটো ক'ব বিচাৰিছিল যে ন্যায়পালিকাই মানে পাৰ্লিয়ামেণ্টক সংসদক বা সাংসদসকলক ন্যায়পালিকাই এতিয়া লেকাম লগাবলৈ চেষ্টা কৰিছে আমি আইন প্ৰণেতা আমাকেই হেৰি বা আমি আইন প্ৰণয়ন কৰোঁ আৰু আমাকেই এতিয়া ন্যায়পালিকাই আমাকেই আমাৰ ওপৰতেই সিদ্ধান্ত জাপি দিব বিচাৰিছে এই ধৰণৰ কিন্তু অসন্তুষ্টি এটা ৰাজহুৱাকৈ প্ৰায়বোৰ দলেই মানে প্ৰকাশ কৰিছিল দুৰ্ভাগ্যজনক কথা এনেধৰণৰ অসন্তুষ্টি সুপ্ৰিম কোৰ্টৰ ৰুলিংটোক বিজেপি দলে বাহিৰত কৈছিলে যে এইটো ভাৰতীয় গণতন্ত্ৰৰ শক্তিশালী কৰাৰ কাৰণে এটা অন্যতম পদক্ষেপ সেইটো বাহিৰত তেখেতসকলে ৰাজহুৱাকে কৈছিলে অথচ তেখেতসকলেই যিখন সৰ্বদলীয় সভা